বস্তুটো কি এই বস্তুটো এই বস্তুটো সবতে দেখি থাকে ইয়াতে বাৰু মই স্ক্ৰীনশ্বট মাতিছোঁ তো এই বস্তুটো কি আৰু তোমাক লগত দেখাই আছোঁ এই বস্তুটো কি এইটো এই বস্তুখিনি এনে হওক আমি সবখিনি টুৰতো আছে কি এই বস্তুখিনি মইতো মানে কি সদায় সদায় নহয় প্ৰায় সৰু থাকাতে ভাবছিলে এইগিলাখান কি লেখা থাকে কাৰণ পঢ়ি থাকাত এইগিলাখান পঢ়াত মই বহুত ব্যস্ত মই মস্ত ভাল পাওঁ যে প্ৰডাক্ট এটাৰ কি কি লেখা থাকে কি কি নাথাকে সবখিনি তো নমস্কাৰ বন্ধু বান্ধৱীসকল ৱেলকাম বেক টু মাই ইউটিউব চেনেল ফ্ৰণ্টাজ ব্লগ আশা কৰোঁ আপোনালোকৰ খবৰ ভাল মোৰ খবৰ কি আৰু সদায় নিচিনা বিন্দাছ আৰু মজা তো আজি ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ তো মই কৈ আছোঁ এই বাৰকোড বস্তুটো কি তো এই কিউ আৰ ক'ডটো আগতে কওঁ তো এই কিউ আৰ ক'ডটো পোনপ্ৰথমতে উলিয়াইছিল ক'ত জানে না জাপানত উলিয়াইছিল ডেন্সো ৱেব নামৰ কোম্পেনী এটা উলিয়াইছিল তো ডেন্সো ৱেব কোম্পেনীটো বিশেষকৈ উলিয়াইছিল আৰু সেই ধৰক এই ডাঙৰ ইণ্ডাষ্ট্ৰী আৰু তো তাৰে কাৰণে উলিয়াইছিল কাৰণ সেই ইণ্ডাষ্ট্ৰীটোৰ বিষয়েতো মানুহে ইমানখিনি নাজানে সেইকাৰণে উলিয়াইছিল কিন্তু পিছক লাগি যাই থৈ কিউ আৰ ক'ডটো মানে এতিয়া বৰ্তমান বহুলভাৱে ব্যৱহাৰ হয় মানে কি আৰু তো হোৱাটছএপতো আছে আপোনালোকক মই দেখাই আছোঁ দেখাম বাৰু হোৱাটছএপতো প্ৰথমতে কৈ লওঁ এই বস্তুটো কি তো এই ক'ডটো যিটো ক'ড কিউ আৰ ক'ড এই কিউ আৰ ক'ডটো দুটা ভাগৰ হয় এটা ষ্টেটিষ্টিক আৰু এটা হৈছে ডাইনামিক তো যোনটো আছে ষ্টেটিষ্টিক সেই বস্তুটো এইটো ভাৰ্টিকেল টাইপৰো হয় এইটো টাইপৰ ভাৰ্টিকেল টাইপৰ বা হৰাইজণ্টেল টাইপৰ তো এই বস্তুটোৰ কথাটো মই এইটোৱে কৈছোঁ যে তাতে আপোনাৰ মোটামুটি থাকিব যে প্ৰডাক্টটো এনে সেনে সেনে সেইখিনি থাকে আৰু ইফালে যোনটো আছে কিউ আৰ ক'ড সেইটো বাৰু মানে এটা লাইভ কিউ আৰ ক'ড বুলিও কয় এইটো ডাইনামিক ক'ডটো তো তাতে ইমেইল আইডিৰ পৰা প্ৰডাক্টৰ চবখিনি থাকে চবখিনিয়ে থাকে আৰু মানে অলপ চলপ নহয় আৰু তো আপোনালোকৰ কেনেকুৱা যে ষ্টেটিষ্টিকটো হৈছে যিটো সেইটো নিউজ পেপাৰ মেগাজিন কিবাকিবি এইগিলাখনত পাই যাব আপোনালোকে ছাইডত মই বোলো নিউজ পেপাৰখন থাকিলে মই দেখাই দিলোঁ বৰ্তমান নাই মই আই থিংক এখন ইংলিছ নিউজ পেপাৰত থাকে জানি কিন্তু মোৰ সেইখিনি নাই কালেকশ্যন নাই থাকিলে মই দেখাই দিলোঁ কিন্তু এইটো ক'ডটোৰ কথা ক'ম এই ক'ডটো আপোনালোকে কেনেকৈ মাৰি দিলে কি হ'ব আৰু যোনটো আছে কিউ আৰ ক'ড সেই কিউ আৰ ক'ডটো মাৰি দিলে কি হ'ব মই আপোনালোকক দেখাই আছোঁ চাই থাকক তো ব্লগ দেখাওক প্লে ষ্ট'ৰত যাই কিনে এপ ইনষ্টল কৰিব লাগিব এইটো হেৰি বুলি আছে কিউ আৰ বা বাৰকোড স্কেনিং বুলি আছে তো ইয়াতে যাই কিনে চাব মই ফটো মাৰি থৈ দিছিলোঁ এই তাৰ ছানস্ক্ৰীমটো আৰু সেইটোৰ তো এইটো হৈছে বাজাজৰ এইটো মিক্সাৰ জেণ্ডাৰৰ ফটো তো এইটো গ'লোঁ এইটো দেখিছি না এইটো বাৰকোডটো মাৰি থৈ তাহাঁতে ফটো মাৰিলে আহি যায় তাৰপিছত এনেকৈ নেটত যাই চাব পাৰিব এইটো বাজাজ নিঅ' জি এক্সপৰ্ট মিক্সাৰ মিক্সাৰ জেণ্ডাৰ তো এইটোত গেলোঁ যোৱাৰ পিছত ইয়াৰে আহি গ'ল টাইপটো হৈছে ব্ৰেণ্ড হৈছে কেটেগৰি চাব কেটেগৰি মানে কি হৰৈ প্ৰাইচ কিমান চবখিনি আহি যায় কোৱালিটি কি কি ফিচাৰ্ছ কি কি আছে কি কি নাই তো এইখিনি যাই কিনে এনেকৈ চাব পাৰি বাৰকোডটো লগাই কিনে তো আৰু এটা বেলেগ দেখে আছোঁ এক মিনিট তো এনেকৈ যাব যাই কিনে ফটো মাৰি ল'ব নহয় তো ডাইৰেক্ট এনেকৈ স্কেনিং কৰিও যাব পাৰি তো আৰু এটা দেখাই আছোঁ এইটো শ্বেম্পুটোৰ ভিবেল শ্বেম্পুটোৰ এতিয়া চাব ভিবেল শ্বেম্পু এইটো শ্বেয়াৰো কৰি দিব পাৰি এইটো ভিবেল ষ্ট্ৰং চফ্ট শ্বেম্পু কিবাকিবি আছে আৰু এইটো নাম্বাৰ মানে তো এনেকৈ যাই কিনে কৰিব পাৰি দাম কিমানখিনি কি কি প্ৰডাক্ট সেই বাৰকোডটো থাকিলে এইটো থাকিলে পাৰি আৰু আপোনালোকক দেখাই আছোঁ মই যোনটো কিউ আৰ ক'ড কৈ আছোঁ মানে কিউ আৰ ক'ড মানে কি কিউ আৰ ক'ড মানে হৈছে কুইক ৰেছপঞ্চ ক'ড মানে জল্দি জল্দি ৰেছপঞ্চ দি দিয়ে মানে কি আৰু চাৰ্চ কৰিব লাগে এইটো এইটো বস্তু এইটো বস্তু অঁ এইটো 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 বস্তু গেলোঁ তাৰপিছত এইটো নহয় এইটো ক'ডটো এইটো বাৰু এইটো ক'ড ইয়াতে যাই কিনে আপোনালোকে চাব সেইটো ক'ড যদি মই স্কেনিং কৰোঁ মানে ইয়াতে ইয়াতে যাই কিনে যদি স্কেনিং কৰোঁ কৰি কিনে মই অ'কে কৰি দিওঁ তেতিয়াহ'লে সেইটো চুৰ কৰিব পাৰি এই বস্তুটো এনেকৈ চুৰ কৰিব পাৰি মানে কি সেই যদি ক'ডটো মই অ'কে কৰি দিওঁ তেতিয়াহ'লে মানে কথাটো কৈছোঁ এইটো মোবাইলত হোৱাটছএপত কি চলি আছে কালত মেছেজ চলি আছে সবখিনি ইয়াতে আহি যায় ডিটেইলছ আহি যায় কিন্তু মোবাইলটো দুটা হোৱাটছএপ লাগিব দুটা হোৱাটছএপ মানে কি আৰু এটা হোৱাটছএপ আৰু আপুনি বেলেগৰ হোৱাটছএপটো চাব খুজিছে সেইটো ইয়াতে সেই ক'ডটো স্কেনিং কৰিলে আহি যাব গোটেইখিনি তো আহি গ'লে সবখিনি হয় আল্টিমেটলি কি এইটো চুৰ কৰা মানে কি আৰু এইটো গোটেইখিনি পাই গ'ল আৰু
কত যায় কি খায় কি নকলে সবখিনি আর কারণ আজিকালি বেশি ভাগ ইনফরমেশন কত থাকে হোয়াটসঅ্যাপতে তো থাকে মানুষ বেলেগত তো নাথাকে আর তো সেই কারণে ক'লোঁ আৰু তো এইটো হৈছে কিউ আৰ ক'ড আৰু বাৰ ক'ড তো দুয়োটাৰ মাজত ডিফাৰেঞ্চ মই কৈ আছোঁ যে কিউ আৰ ক'ডটো হৈছে মানে বেষ্ট আৰু বেষ্ট মানে কি আৰু যদি সেইটো ৱেবছাইটত আগতে কেনেকুৱা আছিল লেন্থি প্ৰচেছ আছিল মানে কি কিবা এটা বস্তু সেইটোৰ ৱেবছাইটত যাম যাই কিনে তাৰে লিংকটো মাৰি দিম কটাই www.com কিবাকিবি মাৰি কিনে চাৰ্চ কৰিম তাৰপিছত পাম কিন্তু আজিকালি এইটো কিউ আৰ ক'ডটো ভাল হৈছে মানে কি কিউ আৰ ক'ডটো স্কেনিং কৰিব কৰি কিনে মই যেনেকৈ দেখাই দিলোঁ সেই ব্ৰাউজাৰত যাই কিনে ক্লিক কৰি দিলে হ'ল হ'ল তাৰপিছতে আহি যাব একদম একদম বহলভাৱে ডেছক্ৰিপশ্যন আহি যাব কিন্তু বাৰ ক'ডটোত মানে কি বাৰ ক'ডত বেছি ইনফৰ্মেশ্যন নাথাকে প্ৰডাক্টটো কি এক নম্বৰত সেইটোৰ ওপৰত প্ৰডাক্টটো কি তাৰপিছত কিমান কি দাম কিবাকিবি এইখিনি থাকিব কিন্তু কিউ আৰ ক'ডটোত ইমেইল আই ডি কিবাকিবি এড্ৰেছ কটাই থাকে আৰু কিউ আৰ ক'ডটো বিশেষকৈ ঘৰতো লগাব পাৰি সেইটো মই বাৰু পিছৰ ভিডিঅ'ত বনাই দিম তো সেইখিনি জানো মই সেইখিনি ক'লোঁ আপোনালোকে কমেণ্ট কৰিব ভিডিঅ'টো চাই কেনে পালে আৰু লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিব আৰু এইখিনি আজিৰ কাৰণে থেংক ইউ বাই বাই